হেল্ল' এভৰিৱান মোৰ পেজৰ নতুন এটা ভিডিঅ' ভিডিঅ'টো স্ক্ৰিপ্ট নকৰিব শেষলৈকে চাব সকলোকে মোৰ ফালৰ পৰা নমস্কাৰ আৰু ভিডিঅ'টো আপোনালোকে প্ৰথম চায়েই এনেই কিবা কমেণ্ট এটা কৰি নিদিব দেই আজি ৰাতিপুৱাই যেতিয়া মই ডিউটিত গৈছিলোঁ একচুৱেলি ডিউটিত যোৱাৰ পিছত কথা এটাত বহুত দুখ লাগিলে আৰু সেই সেই কথাটোক লৈ মই এই ভিডিঅ'টো বনাইছোঁ সেই যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে একচুৱেলি গম পায় যে মই মথুৰা শ্ৰীকৃষ্ণ জন্মস্থানত য'ত শ্ৰীকৃষ্ণৰ জন্ম হৈছিলে আৰু য'ত কংখৰ কাৰাগাৰখন আছে তাতে মোৰ ডিউটি আৰু কংখৰ কাৰাগাৰ একচুৱেলি তাত ডিউটি এইকাৰণেই লগাই থৈছে যিখন কংখৰ কাৰাগাৰ আছে ন কাৰাগাৰখনৰ দাঁতিতে এভাগ মছজিদ আছে আৰু মছজিদভাগৰ কিছুমান বিবাদৰ কাৰণে মানে তাতে ডিউটি লগাই থৈছে আৰু তাত কিছুমান আমাৰ অসমৰ মানুহ আহিছে যিসকল আহিছে কমেণ্ট কৰিব তাত আপোনালোকে গম পায় কিমান মানুহ হয় তাত একচুৱেলি ডেইলী ইণ্ডিয়াৰে নহয় অকল ইণ্ডিয়াৰ বাহিৰৰ লগ খাই কমচে কম এক লাখ মানুহটো নৰ্মেল ডেইলী তাত থাকেই বুলি ক'ব পাৰি ইমান মানুহৰ তাত ভিৰ হয় আৰু ইয়াত আমি অসমৰ দুজনহে মানুহ আছোঁ বাৰু বেছি মানুহ নাই আৰু তাত যদি হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহৰ টেন পাৰ্চেণ্ট মানুহে আমাৰ লগত চিনাকি হয় ক'ত বা কি কথা এনেকুৱাবোৰ কথা সোধে ভাল লাগে সন্মান কৰে আৰু যেতিয়া অসমৰ বুলি কওঁ ন অসমৰ বুলি ক'লেতো বহুতেই ভাল পায় কিছুমানে হাত মিলাবলৈও আহে আৰু কিছুমানে ধৰক এনেই ভৰিছোৱে আৰু তাতে ভৰিছোঁ বুলি আহে মানে এক্সোৱেলি তাতে ডিউটি কৰোঁ বুলি কিন্তু আজি ৰাতিপুৱাই মোক এজন মানুহে ক'লে আৰু তাত এটা কথা কি কয় গম পাইছ নাই যেতিয়া আমি অসমৰ বুলি কওঁ তেতিয়া হয়তো ক'ব আৰু এই গামোচা গামোচা নাই এইটো ক'ব চাদৰ মেখেলা একচুৱেলি ভাল লাগে অসমৰ ৰীতি নীতিৰ কথা কয় ভাল লাগে তেনেকুৱা এটা কিন্তু আজি এনেকুৱা এটা ভিডিঅ' আজি এনেকুৱা এজন মানুহে মোক কৈ থৈ গ'ল যে মানে হিন্দীত কৈছে বাৰু মই এতিয়া আপোনালোকৰ অসমীয়াত কৈছোঁ ভাইটি তোমালোকৰ তাত আজিকালি এনেকৈ কি মেখেলা চাদৰ পিন্ধিছে আজি আগলৈ আগতেটো এনেকুৱা নিপিন্ধে তাতে এতিয়াহে দেখিছোঁ এনেকৈ ক'লে মই ক'লোঁ বোলো মই তেতিয়া তেওঁক ক'লোঁ কি হ'ল কথাটো আৰে তুমি অঁ মই তাৰপিছত ক'লোঁ বোলো অঁ অঁ ঠিক আছে ঠিক আছে এনেকৈ মই কৈ থৈ দিলোঁ আৰু তাৰপিছত যেতিয়া মই ডিউটিৰ পৰা আহি মানুহগৰাকীক কথাটো ক'লোঁ যে আজি মানুহ এজনে মোক এনেকৈ কৈ থৈ গ'ল কি কথাটো একচুৱেলি তেতিয়াহে মানুহগৰাকীয়ে ক'লে যে আজিকালি তাৰপৰা মোৰ মানুহগৰাকীয়ে ক'লে অসমত আজিকালি এটা নতুন জন্তু উদ্ভৱ হৈছে একচুৱেলি জন্তু বুলিয়ে ক'ব লাগিব তেওঁলোকক কাৰণ তেওঁলোকৰ যিখিনি চাদৰ মেখেলা পিন্ধাৰ ঢং মানে একচুৱেলি কি কৰিছে চাদৰ মেখেলা নামত আপোনালোকেতো মই ক'ব দৰকাৰেই নাই আপোনালোকে অলৰেডি দেখিছে চাদৰ মেখেলা নামত ওপৰত চুৰিদাৰ টপ এটা পিন্ধিছে যিটো আমাৰ ব্লাউজৰ ব্লাউজ পিন্ধে ব্লাউজৰ ব্লাউজৰ জেগাত মানে কি কৰিছে চুইদাৰ টপ এটা পিন্ধিছে আৰু যিখন মেখেলা পিন্ধে মেখেলাখনৰ জেগাত পিন্ধিবলৈ ধৰিলে লং পেণ্ট আৰু নথবা কলা ফুলগুৰিলৈকে পৰা এটা এনেই হাফ পেণ্ট এটা পিন্ধে আৰু চাদৰখন মেৰিয়ালৈ নৃত্য কৰিছে ৰীলচ বনাইছে মানে তো ক'বই ধৰক মানুহে আৰু বৰ্তমান আমাৰ টেন পাৰ্চেণ্ট যিখিনি ৰিলচ বনোৱা মানুহ আছে তেনেকুৱাই কাপোৰ পৰিধান কৰিছে মই চবৰ কথা কোৱা নাই কিন্তু আমাৰ যিসকল কিছুমান ভদ্ৰ ইমান ধুনীয়া ধুনীয়া ৰিলচ বনাই মেখেলা চাদৰ ইমান ধুনীয়াকৈ পিন্ধে সেইসকলক কোনে ক'ব পাৰোঁ সেইসকলকতো তেনেকুৱা কোনো কণ্ডিশ্যন ক'বলগীয়া কোনো কথাই নাথাকে আৰু যিসকলে তেনেকুৱা আধা উলংগ হৈ কাপোৰ পিন্ধি নৃত্য কৰে বা ৰিলচ বনায় তেওঁলোকত আপোনালোকে চাবচোন তেওঁলোকৰ যদি টেন কে ভিউৱাৰ্ছ থাকে টেন কেট না মানে নাইন কেৰে তেওঁলোকৰ কমেণ্ট থাকিব আৰু নাটো নাইন কে লাইক থাকিব কিন্তু এগৰাকী ভদ্ৰ মহিলাই সুন্দৰ কাপোৰ পিন্ধিছে সুন্দৰ এটা ধুনীয়া আপডেট দিছে তেওঁলোকৰ আপোনালোকে দেখিব টেন কেট খুব বেছি ফৰ্টি মানে হাণ্ড্ৰেডটাই লাইক নাথাকে মানে এনেকুৱা কণ্ডিশ্যন বা হাণ্ড্ৰেডটা কমন নাথাকে আৰু ইভুসের ভিডিঅত মই দেখিছোঁ আপোনালোকে যদি যেতিয়া যেটা কমেন্ট কি কৰিব যেন ইংলিশ নাজানে লিখিব চ পিটি চ কুটি বা আপ্রে কালি মানে সি মানে বানানটোয় নাজানে ইংলিশ ইটোই নাজানে তথাপিতো হি দিছে মেছেজ এটা চ পিটি তো একচুয়ালি এনেকাব বহুত সোনকালে নাকি লগাব হল টেন পাৰ্চেণ্ট আজিকালি ৰিলছ বনোৱা তেনেকুৱাই হৈ থাকিলে ত' আগতে আমাৰ সমাজত আছিলে এটা নিয়ম যদি তেনেকুৱা কিছুমান অপৰাধ কৰে বা কিবা কৰে সমাজে তেওঁক দণ্ড দিয়ে এশ এটকা বা একৈছ টকা এনেকুৱা সামৰ্থ অনুযায়ী তেওঁক মানে সমাজৰ আগত সেৱা কৰে বা কিবা এটা কৰে বাৰু দুই নম্বৰতে কি আছিলে আমাৰ আগতে আমাৰ মাহঁতকো দেখোঁ আকৌ মাহঁতে যদি সমাজলৈ ৰিহাখন পিন্ধি নাযায় সমাজততো ক'বই ক'বই আহি পেলাই দেউতাই আহি পেলাই ইমান গালি দিয়ে বা সেইটো মানে সঁচা কৈছোঁ মই দেখিছোঁ কিন্তু আপোনালোকৰ ফালে কেনেকুৱা মই নাজানো বহুত গালি দিয়ে আৰু আজিকালি কোনো সেইবোৰ কণ্ডিশ্যনে নাই ঠিক আছে মই এটা কথা কওঁ মাইকী মানুহ প্ৰায়গৰাকী মাইকী মানুহে ক'ৰবালৈ যদি ওলাবৰ টাইম হয় তেওঁ ওলোৱাৰ পিছত নিজৰ মানুহজনক নহ'বা ছোৱালীজনীয়ে মাক দেউতাকক নিশ্চয় এবাৰ হ'লেও সোধে যে মোক কেনেকুৱা লাগিছে বুলি প্ৰত্যেকগৰাকী মাইকী মানুহে বুলি মই ক'ব পাৰোঁ এই কথাষাৰ নিজৰ মতা মানুহজনক সোধে এবাৰ আৰু সেই মতা মানুহজনে কেনেকৈ কয় যে এই কাপোৰটোক ভাল লাগিছে বা সেই মাক বাপেক মাক বাপেকে কেনেকৈ কয় যে এইযোৰ কাপোৰ ধুনীয়া হৈছে বুলি কিয় গালি নিদিয়ে আপোনালোকে আপোনালোকে নকৰে যদি আপোনালোকে শাসন নকৰে ভৱিষ্যতে কি হ'ব আৰু দুই নম্বৰ কথাটো হ'ল কি যিজনীয়ে তেনেকুৱা মানে নৃত্য কৰিছে তেওঁলোকে পিছত গৈ নিজৰ ল'ৰা ছোৱালী হ'ব হা নিজৰ ল'ৰা ছোৱালী হওক কি শিক্ষা দিব ছা মই এই মোৰ জীৱনকালত মই এনেকৈ নাচিছিলোঁ বা যি কিছুমান বোৱাৰীও আছে এনেকুৱা নহয় যে বোৱাৰীও নাই বুলি সেই বোৱাৰীগৰাকীয়ে কাইলৈ গৈ তেওঁৰ জীয়েকক বা তেওঁৰ ল'ৰাটোক কি শিক্ষা দিব যে মই এনেকুৱা কাপোৰত নাচিছোঁ এনেকুৱা দেখুৱাব হয় আৰু এই জন্তুবোৰক যদি আমিয়ে বা আমাৰ সমাজখনেই যদি নাকি নলগাই আহিবলগীয়া দিনবোৰত বহুত বিপদ আছে আৰু একচুৱেলি যেতিয়া এনেকুৱা ভিডিঅ' আমাৰ স্ক্ৰীণত আহে তেতিয়া আপুনিতো এনেকুৱা নহয় যে তেওঁলোকৰ ভিডিঅ'টো নাহে বুলি আপুনি ক'ব নোৱাৰে হয়তো তেওঁলোকে ক'ব যে আপোনালোকে ভিডিঅ' ভিডিঅ' কিয় চায় এক্সোৱেলি ভিডিঅ' স্ক্ৰীণত আহে অলৰেডি ওলাই যায় আৰু তেনেকুৱা যদি ভিডিঅ' আহে আপোনালোকে তেওঁলোকক এটা ৰিপ'ৰ্ট মাৰিবলৈ ৰিপ'ৰ্ট মৰা ছিষ্টেম কৰক আৰু দুই নম্বৰতে আমাৰ সমাজখনো কিছুমান শুধৰাব পাৰে যদি তেনেকুৱা ধৰণৰ ভিডিঅ' বনায় কাৰণ গাঁৱততো এনেকুৱা নহয় যে কাৰো ওচৰত মোবাইল নাই যিজনে দেখে বোলে এই ছোৱালীজনীয়ে বা এই বোৱাৰীজনীয়ে এনেকুৱা এটা ভিডিঅ' বনাইছে এওঁক আমাৰ সমাজখনে কিবা এটা ধৰিব লাগে একচুৱেলি তেনেকুৱা এটা নিয়ম যদি হয় হয়তো শুধৰণি হ'ব পাৰে কিন্তু বাকীটো ইভাগে কোনো কণ্ডিশ্যন নাই আৰু আৰু যেতিয়ালৈকে আমাৰ সমাজখন বা আমি লগ হৈ এনেকুৱাবোৰক নাকি নলগাওঁ তেতিয়ালৈকে আমাৰ সমাজখন নিকা নহয় আৰু ভৱিষ্যতে বহুত মানে আনিব আহিবলগীয়া দিনবোৰ সঁচাকৈ বহুতেই বেয়াহে হ'ব ভাবিছোঁ আৰু এই ক্ষেত্ৰত আমি কিছুমান কাম কৰিব পাৰোঁ যিখন কাৰণ যিখন সমাজত তেনেকুৱা এগৰাকী ছোৱালী বা তেনেকুৱা এগৰাকী বোৱাৰী ওলাই তেওঁলোকক যিখন সমাজ আছে কাৰণ সমাজততো এনেকুৱা নহয় যে মোবাইল নাই বা কিবা এটা গাঁৱৰ এনেকুৱা নহয় মোবাইল নাই আমাৰ ওচৰত সব সকলোৰে ওচৰত মোবাইল আছে আৰু কাৰোবাৰ নহয় কাৰোবাৰ চকুততো তেনেকুৱা এগৰাকী ছোৱালী বা বোৱাৰী আহে গতিকেলৈ তেওঁলোকক যেতিয়া তেনেকুৱা এটা ছিষ্টেম কৰে তেওঁলোকক কিবা এটা দণ্ড দিয়াৰ ছিষ্টেম যদি কৰে আমাৰ সমাজবোৰে একচুৱেলি মই মই ভাবোঁ ভাল হ'ব বুলি হয় ক'ব পাৰে সেই গানটোত তেনেকৈ নাচে বুলি একচুৱেলি সেইসকলে গম নাপায় যে যিসকল চাউথত আছে ছাউথত নিয়ম আছে যে যিবোৰ বয়সস্থ মানুহ তেওঁলোকৰ মানে মাইকী মানুহ তেওঁলোকে শাৰী যদি পিন্ধে নহয় তেওঁলোকে শাৰীখনো তলপোন লগাই পিন্ধে হয়তো আপোনালোকে দেখিছে বহুতে দেখিছে যিসকল আছে মোৰ ভিডিঅ' চাইছে হয়নে নহয় কথাটো কমেণ্ট কৰিব চাউথৰ বয়সস্থ মানুহবোৰে তলপেন মাইকী মানুহখিনিয়ে মানে তলপোন মাৰি পেলাই সাৰি পিনে কিন্তু আমাৰ তাততো তেনেকুৱা ছিষ্টেম নহয় ন গতিকেলৈ তেনেকুৱা ভিডিঅ'ত লাইক আৰু কমেণ্ট আপোনালোকে যদি নকৰে তেতিয়া একো কৰিব নোৱাৰে গতিকে তেনেকুৱা ভিডিঅ'ত লাইক আৰু কমেণ্ট নকৰিব বুলি মই আশা ৰাখিলোঁ আৰু হয়তো বহুতে মোৰ ভিডিঅ'টো বেয়াও পাব কিন্তু বেয়া পালেও মোৰ আপত্তি নাই আৰু কথাটো হয় নহয় ক'ব আৰু অসমৰ বাহিৰত যিসকল আছে তেওঁলোকেও কমেণ্ট কৰিব যে আমাক সঁচাকৈ অসমৰ বাহিৰত থাকি আমাক কিমান ইজ্জত দিয়ে অসমৰ বাহিৰৰ মানুহখিনিক যেতিয়া আমি অসমৰ বুলি কওঁ কিন্তু চবৰ ক্ষেত্ৰত নহয় কাৰণ এশটা মানে কিবা এপাচি শাকত এটা জলকীয়া বুলি কয় নহয় হয়তো সেই জলকীয়াটোৰ কাৰণে সেইটো বেয়া হ'বও পাৰে কিন্তু আপুনি নিজেই ভালে যদি নিজেই ভাল থাকে নহয় সকলো ঠিকে আছে গতিকে লৈ এইখিনিয়ে কথা আৰু এক্সোৱেলি বহুত খং উঠি আছিলে মোৰ মই ক'লোঁ আপোনালোকৰ কথাখিনি কেনেকুৱা লাগিলে এক্সোৱেলি তেনেকুৱা ভিডিঅ'ত দেখা যায় যদি তেওঁলোকৰ টুৱেণ্টি কেক মানে লাইক আৰু কমেণ্টে ভৰি পৰে কিন্তু কোনোবা ধুনীয়াকৈ সাজবাৰ পিন্ধিছে ধুনীয়াকৈ এটা ভিডিঅ' আপডেট দিছে তেনেকুৱা তেওঁলোকৰ ভিডিঅ'ত কেতিয়াও আপুনি দেখিব তেওঁলোকৰ লাইকেই নাহে খুব বেছি আপুনি দহ কেট আপুনি খুব বেছি বেছি ডেৰশ দুশ লাইক বা কমেণ্ট আহিব কিন্তু বাকী নাহে আৰু বাকী এইবোৰ ভিডিঅ'ত আপুনি মন কৰিব তেওঁলোকৰ ভিডিঅ' দিয়া মাত্ৰকৈ ভিউ আছ যদি টেন পাৰ্চেণ্ট টেন কে ভিউআছে ভিডিঅ'টো চাই তাৰ ভিতৰত আপুনি দেখিব নাইন কে নাইন কে পৰ্যন্ত লাইক আহিব আৰু কমেণ্টটো আৰু যিকেইটাই ইংলিছ নাজানে সেইকেইটাইও ইংলিছত লিখিব কি কি লিখে মানে আজি মইতো এটা কমেণ্ট পঢ়িছিলোঁ মই দেখি নিজেই ভাবিছোঁ আৰে ভাই তই যদি ইংলিছ নাজান নিলিখিবি কি কাৰণে তই ইংলিছত দিছ মানে সি এনেকুৱা এটা শব্দ লিখিছোঁ নহয় মানে কি ক'ম আৰু মানে ইংলিছ ইংলিছ আৰু পাৰে মানে ইংলিছ আৰু এনেকুৱা ভিডিঅ' বনোৱা মহিলাই হওক বা যিসকল ছোৱালী বোৱাৰী আছে তেওঁলোকক নাকি আমি যদি নলগাওঁ একচুৱেলি আৰু নাকি লগোৱা কোনো ছিষ্টেম মই ভাবি পোৱা নাই একচুৱেলি যিখন গাঁৱত বা যিখন যি জেগা বা তেনেকুৱা এটা ভিডিঅ' বনায় সেই ভিডিঅ'টো যিঘৰ মানুহৰ পৰা বনায় সেই মানুহঘৰত কিবা যদি আমাৰ সমাজখনে বা আমাৰ যিসকল গাঁৱৰ বহুত সংঘ থাকে বা কিবা থাকে তেওঁলোকে গৈ যদি তেওঁক ধৰে নহয় এক্সোৱেলি মোৰ মতে বা তেওঁক কিবা দণ্ডীয় কি কয় সেইটো জৰিমনা ব্যৱস্থা যদি কৰে নহয় একচুৱেলি মোৰ মতে তেতিয়া অলপ শুদ্ধ হ'ব পাৰে আৰু কথাটো আপোনালোকেও ভাবি চাব একচুৱেলি মই তেনেকুৱাতে উপায় দেখিছোঁ আৰু বাকী তাৰ বাহিৰে একো তেওঁলোকক নাকি লগোৱা আৰু বেলেগ উপায় একো নাই কাৰণ গাঁৱত চবৰ হা গাঁৱত বুলিয়ে নহয় চবৰ হাতত আজিকালি মোবাইল থাকেই কাৰোবাৰ নহয় কাৰোবাৰ চকুত পৰিবই আৰু যদি আমি সমাজখনেই তেনেকুৱা এটা ব্যৱস্থা নলওঁ এক্সোৱেলি তেওঁলোকক নাকি আৰু লগোৱাৰ কোনো কণ্ডিশ্যনে নাই একচুৱেলি মই বহুত আজি খঙত আছিলোঁ হয়তো খঙতে কিবা কৈ দিব পাৰোঁ আপোনালোকে ক্ষমা কৰিব আৰু এই যিসকলে ধুনীয়া ধুনীয়া ভিডিঅ' আমাক আগবঢ়াই থাকে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু আগলৈও আপোনালোকে তেনেকুৱা ভিডিঅ' দি থাকিব কিন্তু এই যি টেন পাৰ্চেণ্ট আছে ন এই টেন পাৰ্চেণ্টৰ চক্ৰত আপোনালোকে নপৰিব একচুৱেলি আপোনালোকৰ ভিডিঅ'খিনি সঁচাকৈ বহুত ভাল লাগে ত' আপোনালোকক মোৰ ফালৰ পৰা আকৌ এবাৰ ধন্যবাদ ত' আজিলৈ বাই বাই আৰু ভৱিষ্যতে আপোনালোকে এনেকুৱা এনেকুৱা নকৰিব আৰু যিসকলে এনেকুৱা ভিডিঅ' বনাই আছে আপোনালোকে নিজে হ'লেও এবাৰ নিজকে সুধি চাব একচুৱেলি আপোনালোকে নিজে ভাল কৰি গৈছেনে আৰু আহিবলগীয়া দিনবোৰত আপোনালোকৰ ল'ৰা ছোৱালীক আপোনালোকে কি শিক্ষা দিব এবাৰ নিজে হ'লেও ভাবি চাব হৈ যায় ভুল আৰু এনেকুৱা ভুল যাতে দ্বিতীয়বাৰ নকৰে তো আজিলৈ বাই বাই